নোৱাৰি বৰাকত এতিয়া বিদ্যালয়ৰ পৰা বহিষ্কাৰ হ'বলগীয়া হৈছে কেইবাগৰাকীও ছাত্ৰী অধ্যক্ষৰ ভূমিকাক লৈ সৃষ্টি হৈছে প্ৰতিক্ৰিয়া পতলি কমৰিয়াই ধুমুহা কোবাই জিয়ে উটি ভাঙি গৈছে বহিষ্কাৰ হৈছে অধ্যক্ষৰ শান্তি নোহোৱা হৈছে মাত্ৰ কেইদিনমান পূৰ্বে এখন বিদ্যালয় পাতলি কমৰিয়াই ধুমুহাই কোবাই যোৱাৰ পিছত এবাৰ কৰিমগঞ্জৰে আন এখন বিদ্যালয়ত পুনৰ পাতলি কমৰিয়াৰ ঢৌ বিদ্যালয় চৌহদৰ ভিতৰতে পাতলি কমৰিয়া কেনেকৈ ননচাকৈ থাকে তাতে আকৌ ট্ৰেণ্ডত আছে গানটো কিন্তু বিদ্যালয় চৌহদত পাতলি কমৰিয়া দেখুৱাই বিপদত কৰিমগঞ্জৰ লাটু উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অষ্টম শ্ৰেণীৰ চাৰিগৰাকী ছাত্ৰী মহা ভুল কৰিলে এই ছাত্ৰীকেইগৰাকীয়ে প্ৰতি আমাৰ স্কুলে তিনি চাৰিজন ছাত্ৰী লোৱাৰ প্ৰাইমাৰীৰ এই যে পৰে চাৰিজন ছাত্ৰীৰ এটা ভিডিঅ' ভাইৰেল হৈছে তো আপাত দৃষ্টিতে আমরা প্রাইমারি বেসি বেসিসে এভিডেন্সের উপর আমরা চারজনকে সাসপেন্ড করেছি আহিছো এটা দ্বিতীয় টুরিলৰ বিৰম্বনা করিমগঞ্জৰ ভাঙ্গা উচ্চ মাধ্যমিক বিদ্যালয় আজ গৰাকী ছাত্র ছাত্রীয়ে রিলস বনালে অবশ্যে জফরগড় উচ্চতর মাধ্যমিক বিদ্যালয়ে কি ব্যবস্থা লৈছে এতিয়ালৈকে জানিব পৰা নাই হোৱা কিন্তু লাটু উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষই বহিষ্কাৰ কৰি দিলে চাৰিগৰাকী ছাত্ৰী তদন্ত চলাই আছে তথ্য অনুসাৰি বিদ্যালয় চলি থকাৰ সময়ত বনোৱা নাছিল ৰিলচ এই কথা অধ্যক্ষই নিজে কৈছে স্কুল আৱাৰে হলে আমাৰ চিচিটিভি ইয়ে আছে স্কুল আৱাৰৰ মধ্যে হলে আমাৰ এই চিচিটিভিতে আমাৰ চিচিটিভিতে থাকে চিচিটিভিতে ধৰা পৰত আমাৰ যা চেক ইনভেষ্টিগেশ্যন কৰেও দেখেছি তো ওরা বলছে এটা স্কুল আওয়ার্সে ছিল না এটা ইদানিং না বেশ আগের ভিডিও এবং আমাদের স্কুল যে মূল প্রাঙ্গণটা সেটার বাইরে আমাদের সিঁড়ির নিচে ঘটনাটা হয়েছে বিদ্যালয়ের সময় রিলস নাই বনোয়া বলে জানার পিছতো কিয় বহিষ্কার করলে ছাত্রী কেগারী বিদ্যালয় সপ্তাহত গীত নৃত্যর অনুশীলন নকরে নাকি ছাত্র ছাত্রী সকলে যদি করে অফ টাইমত রিলস বনোয়াক লো ইমান কঠোর সিদ্ধান্ত কিয় ছাত্ৰীকেইগৰাকীক সতৰ্ক কৰি দিয়াৰো থল আছিল সেয়া নকৰি বহিষ্কাৰ কৰাৰ ঘটনাক মানি লোৱা নাই সচেতন সমাজে একেদৰে ছাত্ৰীকেইগৰাকীয়ে যদি বিদ্যালয়ৰ পাঠদানৰ সময়ত ৰিলচ বনাইছিল তেতিয়াহ'লে সেয়া কিন্তু দুখনীয় স্কুল শুরু থেকে স্কুল শেষ অবধি আমরা ছাত্র ছাত্রীদের মনিটর করার জন্য এটা রাখা হয় যেহেতু এখানে এটা আসছে না আমরা ধরছি এটা স্কুলের হয়তো আগে বা পরে তারা এটা করেছে তো সেহেতু আমরা এটা ইনভেস্টিগেশন চলছে সম্পূর্ণ হয়নি আপাত দৃষ্টিতে আমরা যেটা বললাম অন প্রাইমা ফেসি এভিডেন্স উই হ্যাভ সাসপেন্ডেড অল দি ফোর স্টুডেন্টস স্কুলৰ বাহিৰত ৰিলচ বনাই বহিষ্কাৰ হোৱাটো অধ্যক্ষ আৰু বিদ্যালয়খনৰ গাফিলতিৰ বাবে নে বিদ্যালয়ত শিক্ষকসকলে আড্ডা মাৰি থাকে শ্ৰেণীৰ সময়ত তাৰো তদন্তৰ দাবী কৰিছে সচেতন ৰাইজে কাৰণ সামান্য ভুলতে বহিষ্কাৰৰ দৰে সিদ্ধান্ত অমূলক এই অভিযোগ অভিভাৱক তথা সচেতন ৰাইজৰ করিমগঞ্জৰ পৰা গৰিশ নন্দী ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট প্ৰাইম টাইম ইটোনত আছে আৰু বহুকেইটা খবৰ লৈছো এটা বিৰতি সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথ